দুয়োখন নিৰ্মাণ বিভাগত এয়া কি ঘটিছে? নিজৰ কাৰ্যালয়তে সুৰক্ষিত নহয় মহিলা কৰ্মচাৰী। শাৰীৰিক মানসিক নিৰ্যাতনৰ বলি মহিলা কৰ্মচাৰী। অতিষ্ঠ হৈ পৰিধান কৰিলে কলা বেজ। লোক নিৰ্মাণ বিভাগৰ নতুন এইবাৰ মানৱ সমাজক লজ্জানত কৰা জঘন্য ঘটনা সংঘটিত হৈছে এই বিভাগত। অভিযোগ মতে এগৰাকী মহিলা কৰ্মচাৰীক বিগত ছবছৰৰ পৰা শাৰীৰিক আৰু মানসিকভাৱে নিৰ্যাতন চলাই গৈছে একেটা বিভাগতে কৰ্মৰত সহকাৰী অভিযন্তা সঞ্জীৱ ডেকা আৰু পিয়ন ফজৰুদ্দিন আহমেদ নামৰ লোক দুজনে। দুয়ো এগৰাকী চতুৰ্থ বৰ্গৰ মহিলা কৰ্মচাৰীক দিনে নিশাই চলাই গৈছে অসহ্য নিৰ্যাতন। মহিলা কৰ্মচাৰীগৰাকীয়ে বহুবাৰ বিভাগীয় উৰ্ধতম মহলৰ পৰা ধৰি লোক নিৰ্মাণ বিভাগৰ মুখ্য অভিযন্তা হীৰেণ দাসক উঠিছিল এই সন্দৰ্ভত অভিযোগ, কিন্তু কোনো সঁহাৰি নাপাই মহিলাগৰাকীয়ে উপায়ন্তৰ হৈ কাষ চাপিল এতিয়া সংবাদ মাধ্যমৰ। এতিয়া প্ৰশ্ন হয়, সকলো জানিও কিয় গগনৰ ঢাউ ধৰিছে হীৰেণ দাসে? কিয় ন্যায় নাপালে মহিলা কৰ্মচাৰীগৰাকীয়ে? লিখিত অভিযোগ দিয়াৰ পিছতো কোনো পদক্ষেপ নললে লোক নিৰ্মাণ বিভাগৰ উচ্চপদস্থ বিষয়াই? কলা বীজ পৰিধান কৰি দিনে নিশাই কাম কৰি গৈছে মহিলা কৰ্মচাৰীগৰাকীয়ে, কেৱল নিৰ্যাতনৰ পৰা পৰিত্ৰাণ পাবলৈকে পৰিধান কৰে কলা বীজ। একেটা কাৰ্যালয়তে বদলি এজনক, একেটা কাৰ্যালয়তে বদলি ফজৰুদ্দিন আহমেদক, এয়াই নেকি নিৰ্যাতনকাৰী লম্পদৰ শাস্তি? কেতিয়া ন্যায় পাব মহিলা কৰ্মচাৰীগৰাকীয়ে? এনেকৈ আৰু কিমান দিন এনেদৰে শাৰীৰিক আৰু মানসিক নিৰ্যাতনৰ বলি হৈ থাকিব লাগিব মহিলাগৰাকী? এনি ভাৰত 24ৰ পৰৱৰ্তী প্ৰতিবেদনত সম্প্ৰচাৰ হ'ব লম্পট ফজৰুদ্দিন আহমেদ আৰু সঞ্জীৱ বৰ্মনৰ আৰু অধিক কাহিনী। ভুক্তভোগী মহিলা কৰ্মচাৰীগৰাকীয়ে ঘটনা সন্দৰ্ভত কি কয় তেখেতৰ মুখেৰে শুনক। এক নম্বৰতে আপোনাক জনোৱাৰ পিছত ন্যায় পাম বুলি হয়তো আশা কৰিব পৰা নাই। মোৰ মিষ্টাৰে কাম কৰিছিল ইয়াতে, চাব ইঞ্জিনিয়াৰ গ্ৰেডটো আছিলে। মোৰ ছোৱালী দুজনী সৰু আছিলে তেতিয়া, মানে মই তেখেতৰ চাকৰিটো পালোঁ যদিও মই ভালকৈ আছোঁ। উপৰোক্ত মহলৰ যিবিলাক ছাৰ আছে তেখেতসকল ভাল, যিখিনি তলৰ খাপৰ মানুহ আছে সেইখিনি মোক বহুত নিৰ্যাতিত কৰিছে। মোক নোৱাৰি যোৱাবাৰৰ পৰা মানে স্বতঃস্ফূৰ্তভাৱে প্ৰমাণ আছে মোৰ ছোৱালীক কৰিছে। মোক যেতিয়া ছোৱালীক কৰিছে তেতিয়া মই মানে সহ্য কৰিব নোৱাৰিলোঁ। গ্ৰেড ফ'ৰত কৰি আছোঁ বৰ্তমান। জোনালী মেধি। আপোনাৰ লগত মানে কি নিৰ্যাতিত হৈছে? মানে মোক ছেক্সুৱেল তাৰপিছত ফিজিকেল এনেকুৱা হেৰাছমেণ্ট। তেতিয়া মই নিজকে চম্ভালি আছোঁ। তেতিয়া মানে তাৰপিছত মোৰ ছোৱালী গাত আহিল। ছোৱালী গাত অহাৰ পিছত ছোৱালী মানে বদনাম হ'ব কিবা হ'ব, কিন্তু এইচব ভ্ৰূক্ষেপ নকৰি মই থানাৰ আইনৰ সহায় ল'লোঁ। যেনিবা ছোৱালীজনীক মই উদ্ধাৰ কৰিলোঁ, কিন্তু বৰ্তমান মই একেবাৰে অসুৰক্ষিত। কিন্তু ওপৰৰ বিভাগত মই অনুৰোধ জনাইছোঁ, বৰ্তমান জনাইছোঁ। মাননীয় আমাৰ আয়ুক্ত মহোদয় ছাৰে বিচাৰখন লৈছে, তেখেতে ন্যায় দিম বুলি কৈছে। তাৰোপৰি মানে ইয়াতে মোক মানে ফিজিকেলি একো কৰিব নোৱাৰি কিনে, মানে চেষ্টা কৰি একো কৰিব নোৱাৰি কিনে মই অফিচৰ পৰা পানী খাওঁ। মানে চৰকাৰী গৃহত, আৱাসগৃহত থাকোঁতে পানী খাওঁ। সেই পানীখিনিও খোৱাৰ কাৰণে মানে সঞ্জীৱ ডেকা, ফজিৰুদ্দিন আহমেদ নামৰ এই দুজন ব্যক্তি আৰু বসু উবলাল বসুমতাৰী, এই তিনিজন ব্যক্তিয়ে মোক এনেকুৱা জিনা হাৰাম কৰি দিছে নহয়। মই খাব শুব উঠিব মানে আজি হয়তো আপোনালোকক লগ পাই ভাল লাগিল, হঠাতে মোৰ দিন ভাল নে বেয়া মই নাজানো, কিন্তু ঈশ্বৰক সাক্ষী কৰি মই আজি আপোনালোকৰ আগত কৈছোঁ। কিমান বছৰৰ পৰা এনেদৰে নিৰ্যাতিত হৈ আছে? মই নিজতে 5-6 বছৰ আগৰ পৰা হৈ আছে। আপুনি সহ্য কৰি গৈছে তেওঁলোকৰ ওপৰত একো ষ্টেপ? সমাজৰ কাৰণে সহ্য কৰিব লগা হৈছে। যিহেতু ছোৱালী মই, সমাজৰ কাৰণে ধমকি দিয়ে ছোৱালী বিয়া হ'ব নোৱাৰিব। আজিৰ দিনততো এইবিলাক মই জন্মদিনটো ভবা নাই, ছোৱালী বিয়া হ'ব নে কিয় হ'ব মই ভবা নাই ন। মই এটা মাতৃ হয়, দেউতাকৰ অবিহনে মই আছোঁ, আৰু মই চাকৰি নিজে কষ্ট কৰি লৈছোঁ। মোক অসম চৰকাৰে দিছে, বেতন দিছে, মই নিয়াৰিকৈ কাম কৰিছোঁ। গতিকে তেখেতসকলৰ তলত মই নাথাকোঁ। যদি তেখেতসকলে কোৱাটাৰৰ পানী খাব পায় ময়ো পাব লাগে, কিন্তু আয়ুক্ত মহোদয় আমাৰ যিটো কমিশ্যনাৰ ছাৰে বহুত ন্যায় দিছে মোৰ ছোৱালীক। যোৱাবাৰ তেখেতে বহুত ন্যায় দিছে, তেখেতক কোটি কোটি প্ৰণাম। মোকো দিব বুলি মই ৰখি আছোঁ। হয়তো ছাৰে আজি গম পালে বেয়া হ'ব পাৰে এইটো আপোনালোকৰ ওপৰত, আপোনালোকে সুধিলে মই কৈ দিম। নামটো কৈছে, সেই দুগৰাকী ইয়াতে কি কাম কৰে? ইয়াতে এজনে এছ ডি অ' চাৰ্জত আছে আৰু এজন পিয়ন হয়, গেট ফ'ৰ হয়।
তেওলোকৰ কথা আপোনালোকে যেতো এতে মুখ্য অভিযন্তাৰ কাৰ্যালয় তেওলোকক জনাইছিলে মুখ্য জনাইছো জনাইছো তেও কি বুলি সহাৰি দিছে আজি 5 6 বছৰৰ পৰা আপুনি নিৰ্যাতিত হৈ আছে আপোনাক হাৰাশাস্তি কৰি আছে মানে কেইদিনমান কলে আৰু সোৱালী তোমাৰ সোৱালী আছে তুমি সোৱালী মানুহ এনেকে মানে ৰাখিলে মোৰ লগত থকালে মই ঠিকে থাকিলো মই নিজকে বচাইছো যেতিয়া মোৰ সোৱালী কৰিব বিচাৰিলে তেতিয়া মই জোৱাবৰ পৰা মাত মাতিলো আজি 15 দিনে হল মই 15 দিন 20 দিন হল মকলাবেজ ধারণ কৰি আছে মই সোৱালী পৰীক্ষা দিব না পঢ়িব নোৱাৰে ঘৰত ফোন কৰি অখান্তি দৰজা ঘৰ কোবাই মোক হাৰাশাস্তি গতি ইমান হলে মই জনাইছো ঘৰলৈকে গুচি যায় ঘৰলৈকে যায় পানীৰ পাইপ কাটি থৈ আহে এই যি দুগৰাকী নাম হ্যাঁ এই দুগৰ এটা গেং আছে ইয়াতে বাৰু জেনিবা মই বাকী কেইজন আপুনি মহিলা বুলি আপোনালোকত বহুত অত্যাচাৰ মুক্ত বহুত কৰিছে মুক্ত বহুত কৰিছে মুক্ত সোৱালী নামটো নম্রতা মেধি আপোনালোকে মানে আপুনি আপোনাৰ সোৱালী আৰু আপোনাক দুটাকে নিৰ্যাতন বৰ্তমান না না বৰ্তমান সোৱালীক কৰা নাই এইটো ভুল হ'ব এই বৰ্তমান মোক কৰি আছে মোক কৰিছে মোক পানীটো খাব নিদিয়ে একো যে ফিজিকেলি কৰিব নোৱাৰে একো হেৰাচমেণ্ট কৰিব নোৱাৰিকে মোক পানীটো খাব দিয়া নাই গতিকে চৰকাৰে দিছে মোক প্ৰেচাৰ কৰি থাকে নেকি হ্যাঁ প্ৰেচাৰ কৰি থাকে এই দুগৰাকীৰ ক্ষেত্ৰত আপুনি কি বিচাৰিছে আপুনি চৰকাৰী গৃহত থাকি আপুনি নিজে সুৰক্ষিত নহয় মই ছাৰক জনাইছোঁ আয়ুক্ত মহোদয়ক জনাইছোঁ আয়ুক্ত মহোদয়ে মোক নিশ্চয় বিচাৰ দিব থানাত এইবাৰ দিয়া নাই যোৱাবাৰ দিছিলোঁ কি ক'লে তেওঁলোকে কি সঁহাৰি দিলে তেওঁলোকে এজনক এৰেষ্ট কৰি কিনে তেখেতক কৰিছে ছোৱালীক এতিয়া ঠিকে আছে ছোৱালীক নাই এই দুজন ব্যক্তি মোক কৰি আছে আৰু এই দুজন ব্যক্তি তাৰমানে বাকী যিবিলাক আমাৰ অফিচৰ মানে অভিযন্তা আছে বা যিবিলাক বিষয় আছে এইবিলাক প্ৰমোশ্যন হ'লে ডাইৰেক্ট মানে জাগাত ট্ৰেঞ্চফাৰ হয় সঞ্জীৱ ডেকা নামৰ মানুহজনে যিদিন যিমান ট্ৰেঞ্চফাৰ নহওক যিমান প্ৰমোশ্যন নহওক ইয়াতে থাকে তাৰ ৰহস্য মানে মানুহজনে মোৰ মিষ্টাৰৰ আগৰ পৰাই আৰু মানে মিষ্টাৰ আগৰ পৰা সেই মানুহজনে আপোনাৰ মিষ্টাৰকো চিনি পায় আৰু আপোনাকো চিনি পায় যোৱাই সেইকাৰণে মই ৰখি আছিলোঁ মোৰ ভনী যোৱাই হয় মোৰ মিষ্টাৰৰ কাজিন হয় কাজিনৰ মানে কি মোৰ মিষ্টাৰ ফেমিলিৰ মানুহ আৰু সেই ফেমিলিৰ কাৰণে মই পৰিয়ালৰ কাৰণে ইমান দিন মনে মনে আছিলোঁ গতিকে যিহেতু মই মোৰ সন্তানক মোৰ ফেমিলি চোৱা নাই গতিকে ফেমিলি বুলি চোৱা নাই গতিকে দেখাই দিব পাৰিব নেকি তেওঁলোকৰ লগত কথা পাতিব পাৰিমনে আজি মই আপোনালোকে নিজে লগ পাব মেমৰ তাত আছে মেমক দিছে ছাৰে মেমসকলে গম পাব মানে আয়ুক্ত মহোদয় লৈছে মোক দিব ন্যায় দিব বুলি নিশ্চয় তেখেত বহুত মানে জ্ঞানী মানুহ বহুত মানে সন্মানীয় ব্যক্তি তেখেতে সৰু বুলি নাই ডাঙৰ বুলি নাই তেখেতে মোৰ ছোৱালীক ন্যায় দিছে মোকো মই পাম গতিকে তাত আছে কমিশ্যনাৰ ছাৰৰ তাত ছাৰে বিচাৰ দিছে অলৰেডি আমাৰ অফিচত বাইদেউক দিছে বিচাৰখন আপুনি সুধি ল'ব পাৰে নিউজ ডেস্ক ৰিপৰ্ট এনি ভাৰত 24 অভিনয় কৰাৰ হেঁপাহ আপুনিও পুহি ৰাখিছে নেকি আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই কোনো কথা নাই আপোনাৰ বাবে আহিছে সোণালী সুযোগ 29 ছেপ্টেম্বৰত দিনৰ 9 বজাৰ পৰা নিশা 8 বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হবলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰা স্থিত জ্যোতি চিত্ৰবনত 5 বছৰ বয়সৰ পৰা 17 বছৰ ব্যক্তিয়ে কৰিব পাৰিব অংশগ্ৰহণ পঞ্জীয়ন হব বিনামূলীয়া নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন